সেউজীয়া গছপুলি দেখিলে সকলোৰে মন ভাল লাগে। কিন্তু আপুনি জানেনে, এই গছপুলিবোৰে আমাৰ ভাগ্যও পৰিৱৰ্তন কৰি দিব পাৰে। হয়, আপুনি ঠিকেই শুনিছে, বাস্তুশাস্ত্ৰ ফেংশুইত গছৰ পুলি তথা ফুলৰ বহুত মহত্ব আছে। আৰু ইয়াৰ ভিতৰতে এনেকুৱা কিছুমান লাকি প্লাণ্ট আছে যিবোৰ ঘৰত ৰখাৰ ফলত ঘৰখনত পজিটিভ এনাৰ্জি বৃদ্ধি হয়, আপোনাৰ টকা পইচা তথা স্বাস্থ্যৰ যিকোনো সমস্যাৰ পৰা তৎক্ষণাত মুক্তি লাভ কৰিব পাৰিব। তেনেহ'লে জানি লওঁ আহক সেই লাকি প্লাণ্টবোৰৰ বিষয়ে, যিবোৰ প্লাণ্টে আপোনাৰ ভাগ্যই পৰিৱৰ্তন কৰি দিব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক এতিয়া জানি লওঁ দহটা লাকি প্লাণ্টৰ বিষয়ে। নম্বৰ এক, লাকি বেম্বু। এইটো বহুত পপুলাৰ বাস্তু প্লাণ্ট হয়। এই লাকি বেম্বুক সকলোতকৈ শুভ মানা হয় আৰু মানি অহা হৈছে যে এই প্লাণ্টে লাক, প্ৰস্পাৰিটি, পিচ, পজিটিভ এনাৰ্জিক আকৰ্ষণ কৰে। বেম্বু প্লাণ্ট ওপৰৰ ফালে বাঢ়ি যায়, সেয়েহে ইয়াক উন্নতিৰ প্ৰতীক বুলিও মানা হয়। যদি আপুনি কাৰোবাক কিবা গিফ্ট দিয়াৰ কথা ভাবিছে, তেনেহ'লে লাকি বেম্বু এটা ভাল গিফ্ট হয়। কেৱল আপুনি কেইটামান কথাৰ ওপৰত ধ্যান দিব লাগিব, যে এই লাকি বেম্বু ডাইৰেক্ট ছানলাইটত নাৰাখিব, ইয়াৰ পানী কমচে কম সপ্তাহত এবাৰ চেঞ্জ কৰিব। তিনিটা লেয়াৰ থকা বেম্বু প্লাণ্ট সকলোতকৈ লাকি মানা হয়, সেয়েহে চেষ্টা কৰিব যাতে তিনিটা লেয়াৰ থকা বেম্বু প্লাণ্টহে যাতে ঘৰলৈ আনে। নম্বৰ দুই, মানি প্লাণ্ট। বাস্তুশাস্ত্ৰ অনুসৰি মানি প্লাণ্টে ঘৰত নিগেটিভিটি আৰু ফাইনেন্সিয়েল প্ৰব্লেম দূৰ কৰে। আপুনি মানি প্লাণ্ট পানী নাইবা মাটি দুয়োটাৰ ভিতৰত যিকোনো এটাত লগাব পাৰে, কিন্তু মানি প্লাণ্ট পানীত ৰখাটো অধিক শুভ মানা হয়। যদি আপুনি মানি প্লাণ্ট পানীত ৰাখে, তেনেহ'লে সপ্তাহত এবাৰ পানী চেঞ্জ কৰিব, ইনডাইৰেক্ট ছানলাইটত ৰাখিব। মানি প্লাণ্ট যিমানেই বৃদ্ধি হ'ব, সিমানেই ঘৰখনৰ বাবে শুভ মংগলজনক হ'ব। মানি প্লাণ্টৰ পাত শুকাই যোৱা, হালধীয়া হোৱাটো অশুভ মানা হয়, সেয়েহে ইয়াৰ বেয়া হোৱা পাতবোৰ তৎক্ষণাত আঁতৰাই দিব। মানি প্লাণ্ট মাটিত বাগৰি পৰাটো অশুভ মানা হয়। মানি প্লাণ্ট ঘৰৰ অগ্নিকোণ অৰ্থাৎ দক্ষিণ পূব কোণ সকলোতকৈ শুভ মানা হয়। নম্বৰ তিনি, তুলসী গছ। ভাৰতবৰ্ষৰ অধিকসংখ্যক মানুহৰ ঘৰতে তুলসী গছ আছে। তুলসী গছ বহুত ৰোগ প্ৰতিৰোধ কৰাৰ বাবেও ব্যৱহাৰ কৰা হয়। বাস্তুশাস্ত্ৰত তুলসী গছৰ বহুত মহত্ব আছে। তুলসী ভগৱান বিষ্ণুৰ বহুত প্ৰিয় হয়, সেয়েহে যিখন ঘৰত তুলসী গছ থাকে সেইখন ঘৰত মা লক্ষ্মীয়ে বাস কৰে। তুলসী গছ ঈশান কোণ অৰ্থাৎ উত্তৰ পূব কোণত ৰখাটো আটাইতকৈ শুভ মানা হয়। ইয়াৰ উপৰিও আপুনি তুলসী গছ পূব নাইবা উত্তৰ দিশত ৰাখিব পাৰে। তুলসী গছ মিডিয়াম ছানলাইটত ৰাখিব আৰু তুলসী গছৰ ওচৰে পাজৰে চাফ চিকুণকৈ ৰাখিব লাগিব। চাৰি নম্বৰ লাকি প্লাণ্টটো হ'ল স্নেক প্লাণ্ট। এই স্নেক প্লাণ্টে বায়ুটো বিশুদ্ধ কৰি ৰাখে। বাস্তুশাস্ত্ৰ আৰু ফেংশুইত স্নেক প্লাণ্টক বহুত শুভ মানা হয়। এই প্লাণ্টটো ল' মেইণ্টেনেঞ্চ হয়। স্নেক প্লাণ্ট ব্ৰাইট ইনডাইৰেক্ট ছানলাইটত গ্ৰ' হয়। এই প্লাণ্টৰ পাতবোৰ দীঘল সেউজীয়া হয়। স্নেক প্লাণ্টে বায়ুৰ হাৰ্মফুল গেছবোৰ পিউৰিফাই কৰি আমাক বিশুদ্ধ অক্সিজেন প্ৰদান কৰে আৰু ষ্ট্ৰেছ কমাই দিয়ে আৰু স্বাস্থ্যৰ বাবেও বহুত লাভদায়ক হয়। বাস্তুশাস্ত্ৰ অনুসৰি স্নেক প্লাণ্ট ঘৰৰ উত্তৰ পূব তথা উত্তৰ পূব কোণত ৰাখিব। নম্বৰ পাঁচ, এল'ভেৰা। এল'ভেৰা পাঁচ নম্বৰ লাকি প্লাণ্টৰ ভিতৰত ধৰা হৈছে। এই এল'ভেৰা ঔষধি গছ হয়। ইয়াক চুলি, ছাল, পেটৰ সমস্যা এনেকুৱা বহুত বেমাৰত এল'ভেৰা ব্যৱহাৰ কৰা হয়। বাস্তুশাস্ত্ৰ অনুসৰি এল'ভেৰাই পজিটিভ এনাৰ্জি বৃদ্ধি কৰে। এল'ভেৰা ৰখাৰ বাবে সকলোতকৈ ভাল দিশ হ'ল উত্তৰ নাইবা পূব দিশ। এই প্লাণ্টে বায়ুটো বিশুদ্ধ কৰি ৰাখে। এল'ভেৰা ব্ৰাইট ইনডাইৰেক্ট ছানলাইটত ৰাখিব লাগে। এল'ভেৰাৰ পাতবোৰত অলৰেডি পানী থাকেই, সেয়েহে ইয়াক অধিক পানীৰ প্ৰয়োজন নহয়। এল'ভেৰা ৰখা পত্ৰৰ মাটি শুকাই যোৱাৰ পিছতে অলপ পানী দিব। নম্বৰ ছয়, জেড প্লাণ্ট। ফেংশুইত জেড প্লাণ্টক বহুত শুভ মানা হয়। এই প্লাণ্টে স্বাস্থ্য, টকা পইচা তথা পজিটিভ এনাৰ্জিক বৃদ্ধি কৰে। এই জেড প্লাণ্ট ঘৰৰ মুখ্য দুৱাৰৰ ওচৰত ৰখাটো শুভ মানা হয়। এনেকুৱা মানা হয় যে এই জেড প্লাণ্টে টকা পইচাক চুম্বকৰ দৰে আকৰ্ষণ কৰে। আপুনি এই জেড প্লাণ্ট দোকানৰ কেছ কাউণ্টাৰৰ ওচৰত ৰাখিব পাৰে। এই জেড প্লাণ্ট দক্ষিণ পূব কোণত
ৰাখিব ভাল স্বাস্থ্যৰ বাবে জেড প্লান পূব দিশত ৰাখিব পাৰে নম্বৰ 7 বেনানা ট্ৰি অৰ্থাৎ কলগছ কলগছক বাস্তুশাস্ত্ৰত বহুত পবিত্ৰ আৰু শুভ মানা হয় কাৰণ এই কলগছত ভগৱান বিষ্ণুই বাস কৰে এই কলগছে নেগেটিভ এনার্জি ঘৰৰ পৰা দূৰ কৰে আৰু পজিটিভ এনার্জি বৃদ্ধি কৰে এই কলগছ বহুত পবিত্ৰ হয় হে ইয়াক ইখান কোণ অৰ্থাৎ উত্তৰ পূব কোণত লগাব লাগে ইয়াৰ ওপৰিও আপুনি এই কলগছ উত্তৰ নাইবা পূব দিশত লগাব পাৰে এই কলগছ ঘৰৰ পিছফালে তুলসী গছৰ ওচৰত লগাব আৰু প্ৰত্যেক বৃহস্পতিবাৰে ইয়াৰ পূজা কৰিব কিন্তু কলগছ লগোৱাৰ পিছত ইয়াৰ আশে-পাশে চাফচিকুণকৈ ৰাখিব নম্বৰ 8 মেৰিগোল্ড বাস্তুশাস্ত্ৰ অনুসৰি এই মেৰিগোল্ড প্লান্টক বহুত শুভ মানা হয় এনেকুৱা মানা হয় যে এই প্লান্টে ঘৰৰ পৰা নিগেটিভ এনাৰ্জি দূৰ কৰে আৰু ঘৰলৈ গুড লাক লৈ আহে এই মেৰিগোল্ড ঘৰৰ সন্মুখত উত্তৰ নাইবা পূব দিশত লগাব পাৰে আৰু এইটো ভালদৰে গ্ৰ' হোৱাৰ বাবে মিডিয়াম তথা ডাইৰেক্ট ছানলাইটত ৰাখিব নম্বৰ 9 ৰাবাৰ প্লান্ট বাস্তুশাস্ত্ৰ অনুসৰি ৰাবাৰ প্লান্ট লিভিং ৰুমৰ দক্ষিণ পূব কোণত ৰাখিলে ব্যৱসায়ত সফলতা পোৱা যায় আৰু টকা পইচাৰ অভাৱ দূৰ হয় এই ৰাবাৰ প্লান্ট ডাইৰেক্ট ছানলাইটত নাৰাখিব ডাইৰেক্ট ছানলাইটত ৰাখিলে ইয়াৰ পাতবোৰ শুকাই যাব পাৰে এই ৰাবাৰ প্লান্ট মিডিয়াম ব্ৰাইট ইনডাইৰেক্ট ছানলাইটত ৰাখিব 3-4 দিনৰ মূৰে মূৰে অলপ পানী দিব 10 নম্বৰ লাকি প্লান্ট হ'ল পিচ লিলি এই পিচ লিলি প্লান্টক কোবৰা প্লান্ট বুলিও কোৱা হয় ফেংশ্বুই অনুসৰি এই পিচ লিলি প্লান্টক শান্তি তথা প্ৰেমৰ প্ৰতীক মানা হয় সেয়েহে এই প্লান্টটো বেডৰুমত ৰখাৰ বাবে উপযোগী হয় এই প্লান্ট ষ্ট্ৰেছ আৰু মেণ্টেল হেল্থৰ বাবেও বহুত প্ৰয়োজন বুলি মানা হয় আৰু এই প্লান্ট মিডিয়াম ইনডাইৰেক্ট ছানলাইটত ৰখাৰ প্ৰয়োজন হয় যাতে ই ভালদৰে গ্ৰ' হয় আজিৰ ভিডিঅ'ত আমি জানিব পাৰিলোঁ 10টা বাস্তু প্লান্টৰ বিষয়ে এইখিনি আছিল আজিৰ ভিডিঅ' আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত তেতিয়ালৈ নমস্কাৰ